এয়া আকাশবাণী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো ঋতুপৰ্ণ বৰাই এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ৰাজ্যৰ পঞ্চল্লিছ হাজাৰ বিদ্যালয়ক সামৰি অহা ছয় জানুৱাৰীৰ পৰা তিনিটা পৰ্যায়ত চলিত শিক্ষাবৰ্ষৰ গুণোৎসৱ বিনামূলীয়া ইউনিফৰ্মৰ গুণগত মান পৰীক্ষা কৰি বিদ্যালয়সমূহক অতিৰিক্ত নম্বৰ দিয়া হ'ব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বেগুৰ প্ৰকাশ অহা ছেপ্তেম্বৰত ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত উপ নিৰ্বাচন হোৱাৰ সম্ভাৱনা বানৰ পাছতেই ৰাজ্যৰ বিভিন্ন স্থানত জাপানিজ এনচেফেলাইটিছ ৰোগীৰ সংখ্যা বৃদ্ধি পোৱালৈ লক্ষ্য ৰাখি স্বাস্থ্য বিভাগৰ বাহকজনিত ৰোগ প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ অমৃতবৃক্ষ আন্দোলনৰ দ্বিতীয় সংস্কৰণৰ জৰিয়তে ৰাজ্য চৰকাৰৰ তিনি কোটি গছপুলি ৰোপণৰ লক্ষ্য নিৰ্ধাৰণ আৰু মহিলাৰ এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত কালি পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ সাত উইকেটত জয়লাভ মুঠ পঞ্চলিশ হাজাৰ ছশ ঊনত্ৰিছখন বিদ্যালয়ৰ তিয়াল্লিছ লাখৰো অধিক ছাত্ৰ ছাত্ৰীক সামৰি এইবাৰৰ গুণোৎসৱ অনুষ্ঠিত হ'ব সমগ্ৰ শিক্ষা অভিযানৰ কাৰ্যালয়ত সম্পন্ন অভ্যন্তৰীণ বৈঠকৰ অন্তত শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৱে কালি এই কথা অৱগত কৰে শিক্ষামন্ত্ৰীয়ে জানিবলৈ দিয়া মতে এইবাৰৰ গুণোৎসৱত পূৰ্বৰ দৰেই অ' এম আৰ শ্বীটৰ ব্যৱস্থা থাকিব আনহাতে বিনামূলীয়া ইউনিফৰ্মৰ গুণগত মানৰ ভিত্তিত প্ৰথমবাৰৰ বাবে বিদ্যালয়সমূহক অতিৰিক্ত নম্বৰ প্ৰদান কৰা হ'ব ছয় জানুৱাৰীৰ পৰা ন জানুৱাৰীলৈ চলিবলগীয়া প্ৰথম পৰ্যায়ৰ গুণোৎসৱত বৰপেটা বজালী কাজিৰঙা কামৰূপ কাৰ্বি আংলং কোকৰাঝাৰ লখিমপুৰ নগাঁও শিৱসাগৰ দক্ষিণ শালমৰা মানকাছাৰ আৰু ওদালগুৰি জিলাক সামৰি লোৱা হ'ব আনহাতে ওঠৰ জানুৱাৰীৰ পৰা বাইছ জানুৱাৰীলৈ চলিবলগীয়া দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱত তেৰখন জিলাৰ ক্ৰমে বাক্সা চিৰাং চৰাইদেউ ধেমাজি ধুবুৰী গোলাঘাট হাইলাকান্দি হোজাই যোৰহাট কামৰূপ মহানগৰ শোণিতপুৰ তামুলপুৰ আৰু তিনিচুকীয়াৰ বিদ্যালয়সমূহক সামৰি ল'ব একেদৰে তৃতীয় পৰ্যায়ত ছয় ফেব্ৰুৱাৰীৰ পৰা ন ফেব্ৰুৱাৰীলৈ বঙাইগাঁও বিশ্বনাথ দৰং ডিব্ৰুগড় গোৱালপাৰা কাছাৰ নলবাৰী মৰিগাঁও ডিমা হাছাও মাজুলী আৰু পশ্চিম কাৰ্বি আংলঙৰ বিদ্যালয়সমূহত গুণোৎসৱ অনুষ্ঠিত হ'ব ইপিনে নৱগঠিত বজালী আৰু তামুলপুৰৰ গুণোৎসৱ পৰিচালনাৰ দায়িত্ব পূৰ্বৰ অভিভাৱক জিলাৰ ওপৰতে ন্যস্ত থাকিব বুলি শিক্ষামন্ত্ৰীয়ে জানিবলৈ দিয়ে চলিত বছৰৰ ছেপ্তেম্বৰ মাহত ৰাজ্যৰ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে কালি অনুষ্ঠিত এখন সংবাদমেলত এই কথা প্ৰকাশ কৰি ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলে কৈছে যে বৰ্তমানৰ অসম বিধানসভা দুহেজাৰ একৈছ চন অৰ্থাৎ সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ আগেয়ে গঠিত হোৱাৰ পৰিপ্ৰেক্ষিতত পূৰ্বে বাহাল থকা বিধানসভা সমষ্টিসমূহতে উপ নিৰ্বাচন অনুষ্ঠিত হ'ব তেওঁ লগতে কৈছে যে এই উপ নিৰ্বাচনত দুহেজাৰ তেইছ চনৰ পৰা নতুনকৈ নিৰ্ধাৰণ হোৱা বিধানসভাৰ সমষ্টিসমূহৰ সীমা প্ৰায় প্ৰযোজ্য নহ'ব সেয়ে এই পাঁচটা সমষ্টিৰ বাবে দুহেজাৰ একৈছ চনত উপলব্ধ ভোটাৰ তালিকাসমূহ উপ নিৰ্বাচনৰ সময়লৈকে নবীকৰণ কৰি ব্যৱহাৰ কৰা হ'ব উল্লেখযোগ্য যে চলিত বছৰত অনুষ্ঠিত লোকসভা নিৰ্বাচনত ৰাজ্যৰ ধলাই চিডলী বঙাইগাঁও বিহালী আৰু চামগুৰি সমষ্টিৰ বিধায়কসকল সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত সেই সমষ্টিকেইটাৰ আসনকেইখন খালী হৈ ৰয় সংবাদমেলত মুখ্য নিৰ্বাচনী বিষয়াগৰাকীয়ে জনোৱা মতে খচৰা ভোটাৰ তালিকাসমূহ ত্ৰিছ জুলাইত প্ৰকাশ কৰা হ'ব এই সম্পৰ্কত কিবা দাবী আপত্তি থাকিলে সেয়া দাখিল কৰাৰ সময় ত্ৰিছ জুলাইৰ পৰা দহ আগষ্টলৈ ধাৰ্য কৰা হৈছে আনহাতে চূড়ান্ত ভোটাৰ তালিকা বিশ আগষ্টত প্ৰকাশ কৰা হ'ব বুলি তেওঁ প্ৰকাশ কৰিছে শেহতীয়া বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে খহনীয়া ৰোধৰ বাবে ৰাজ্যৰ বিভিন্ন স্থান পৰিদৰ্শন কৰি থকা জলসম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই কালি বৰাক উপত্যকাৰ কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত বানত ছিগা সাতটাকৈ মথাউৰিৰ জৰুৰীকালীন মেৰামতিৰ কাম প্ৰত্যক্ষ কৰি স্থানীয় ৰাইজৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে প্ৰথমে কাছাৰ জিলাৰ ঘাগ্ৰাপাৰ ছালছাপাৰ অঞ্চলত উপস্থিত হৈ বৰাক নদীৰ ছিগা মথাউৰিৰ অংশটো অত্যাধুনিক প্ৰযুক্তিৰে পঁচিছ মিটাৰ দৈৰ্ঘৰ জিঅ' টিউবৰ সহায়ত মেৰামতি কৰিবলৈ যাৱতীয় নিৰ্দেশনা প্ৰদান কৰে ইয়াৰ পাছতে তেওঁ হাইলাকান্দি জিলাৰ কটাশাল নৈৰ বাঢ়নি পানীয়ে ছিঙি নিয়া মথাউৰিৰ মেৰামতিৰ কাম পৰিদৰ্শন কৰিছে ইপিনে মন্ত্ৰীগৰাকীয়ে কৰিমগঞ্জ জিলাৰ তিনিটা স্থানত মথাউৰি মেৰামতিৰ জৰুৰীকালীন কাম কাজসমূহৰো প্ৰত্যক্ষ বুজ লয় তেওঁ জিলাখনৰ চিংলা আৰু লংগাই নদীয়ে ক্ষতি কৰা মথাউৰিৰ জৰুৰীকালীন মেৰামতিৰ বুজ লৈ এই স্থানসমূহৰ খহনীয়া প্ৰতিৰোধৰ বাবে ব্যৱস্থা লবলৈ বিভাগীয় অভিযন্তাক নিৰ্দেশ দিয়ে ৰাজ্যৰ বিভিন্ন অঞ্চলত বান পৰিস্থিতি স্বাভাৱিক হৈছে যদিও এতিয়াও তেৰখন জিলাৰ পাঁচশ বাসত্তৰখন গাঁৱৰ বিস্তীৰ্ণ অঞ্চল বানত বুৰ গৈ আছে ৰাজ্যৰ দুই লাখৰো অধিক লোক এতিয়াও বানৰ কবলত আছে একেদৰে ছাপন্নটা আশ্ৰয় শিবিৰত দহ সহস্ৰাধিক বানপীড়িতই আশ্ৰয় লৈ আছে ইপিনে বানৰ পাছতে ৰাজ্যৰ কেইবাটাও অঞ্চলত জাপানীজ এনচেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে ইতিমধ্যে এই ৰোগত পাঁচজন লোকৰ মৃত্যু হোৱাৰ তথ্য ৰাজ্যৰ স্বাস্থ্য বিভাগে সদৰি কৰিছে আনহাতে আন কেইবাজনো আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে ধেমাজিত জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ দুজন লোকৰ মৃত্যু হোৱাৰ লগতে ষোল্লজন চিকিৎসাধীন হৈ আছে ইপিনে ডিব্ৰুগড়তো জাপানীজ এনচেফেলাইটিছ সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে বৰ্তমানে জিলাখনৰ চাৰিটা শিশুৰ দেহত এই ৰোগৰ ভাইৰাছ ধৰা পৰা বুলি অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালে সদৰি কৰিছে উল্লেখযোগ্য যে বগলী আৰু কণামুচুৰীৰ দৰে চৰাই এই ভাইৰাছৰ মুখ্য বাহক অতিপাত জ্বৰ মূৰৰ বিষ বিভ্ৰান্তি সংজ্ঞাহীনতা শৰীৰৰ অস্বাভাৱিক কঁপনি আৰু শুদ্ধভাৱে কথা কবলৈ অসমৰ্থ হোৱা আদি এই ৰোগৰ প্ৰধান লক্ষণ ৰোগবিধৰ পৰা ৰাইজক সুৰক্ষিত হৈ থাকিবলৈ পৰামৰ্শ দিয়াৰ উদ্দেশ্যে ৰাজ্যৰ স্বাস্থ্য বিভাগে ঠায়ে ঠায়ে সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰিছে ৰহাৰ আমচৈত এই ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত নগাঁও জিলাৰ মেলেৰিয়া বিভাগ আৰু বাৰপুজিয়া খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ তত্বাৱধানত বিভিন্ন সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰা হয় বাৰপুজীয়া খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ক্ষেত্ৰ কৰ্মী আৰু আশাকৰ্মীসকলে আমছৈ অঞ্চলৰ দুশ তেসত্তৰটা পৰিয়ালৰ ঘৰে ঘৰে গৈ জ্বৰ পৰীক্ষা কৰাৰ লগতে একৈছজনৰ তেজৰ নমুনা পৰীক্ষা কৰে লগতে অঞ্চলটোৰ বাসিন্দাৰ সুবিধাৰ বাবে আঁঠুৱা ঔষধীকৰণৰো ব্যৱস্থা কৰে ইপিনে মাজুলী শোণিতপুৰ নগাঁও নলবাৰী আদি জিলাতো স্বাস্থ্য বিভাগৰ দ্বাৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনত জাপানীজ এনচেফেলাইটিছ ডেংগী মেলেৰিয়া আদিৰ দৰে বিভিন্ন বাহকজনিত ৰোগ প্ৰতিৰোধ কৰাৰ উদ্দেশ্যে আঠুৱা ঔষধীকৰণ শিবিৰৰ আয়োজন আৰু ফগিঙৰ ব্যৱস্থা কৰা হয় শেহতীয়া বানত বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা পশুপালকসকলক সকাহ প্ৰদানৰ উদ্দেশ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত বিনামূলীয়া পশু চিকিৎসা আৰু টীকাকৰণ অভিযান অনুষ্ঠিত হৈছে বোকাখাট সমষ্টিৰ অন্তৰ্গত ডিফলু পথাৰত কালি গোলাঘাট জিলা পশুপালন আৰু পশু চিকিৎসা বিভাগে বিনামূলীয়া পশু টীকাকৰণ তথা চিকিৎসা প্ৰদান কাৰ্যসূচীৰ আৰম্ভণি কৰি কৃষিমন্ত্ৰী অতুল বৰাই কাৰ্যসূচীত অংশ লৈ স্থানীয় পশুপালকসকলৰ মাজত প্ৰয়োজনীয় দৰৱ তথা খাদ্য আদি বিতৰণ কৰিছে এই অভিযানত গুৱাহাটীৰ খানাপাৰাত থকা পশু চিকিৎসা মহাবিদ্যালয়ৰ দ্বাৰা বানপীড়িত অঞ্চলৰ পশুপালকসকলৰ বাবে বিনামূলীয়াকৈ পশুখাদ্য বিতৰণৰো ব্যৱস্থা কৰা হ'ব নি আয়োগৰ বিশেষ কাৰ্যসূচী সম্পূৰ্ণতা অভিযানৰ অধীনত অসমৰ কেইবাখনো জিলাত এই কাৰ্যসূচী অব্যাহত আছে এই অভিযানৰ অংশ হিচাপে স্বাস্থ্য খণ্ডত সজাগতা সৃষ্টিৰ বিশেষ ব্যৱস্থা কৰা হৈছে সম্পূৰ্ণতা অভিযানৰ অধীনত অভিলাষী জিলা আৰু উন্নয়ন খণ্ডসমূহত মহিলা আৰু শিশুৰ স্বাস্থ্য আৰু পৰিপুষ্টিৰ দিশটো উন্নত কৰাৰ বাবে লক্ষ্য লোৱা হৈছে ইয়াৰ অংশ হিচাপে মূলতঃ প্ৰথম তিনি মাহতে পঞ্জীয়নভুক্ত প্ৰসূতিৰ সংখ্যা বৃদ্ধিৰ পদক্ষেপ লোৱা হৈছে তদুপৰি সংহত শিশু বিকাশ সেৱাৰ অধীনত প্ৰসূতিৰ পৰিপূৰক খাদ্য যোগান শিশুক মাতৃ দুগ্ধ পান কৰোৱাৰ প্ৰতি সজাগতা সৃষ্টিৰ দ্বাৰা শিশুৰ সম্পূৰ্ণ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে সম্প্ৰতি বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহতো প্ৰসূতি আৰু শিশুৰ স্বাস্থ্য ৰক্ষাৰ বাবে এই অভিযানৰ অধীনত ব্যৱস্থা অব্যাহত ৰখা হৈছে ইপিনে চৰকাৰে দুহেজাৰ পোন্ধৰ চনতে কৃষকৰ বাবে আৰম্ভ কৰা ভূমি স্বাস্থ্য কাৰ্ডৰ যোগেদি মাটিৰ নমুনা সংগ্ৰহৰ হাৰ প্ৰতিটো খণ্ডত মধুমেহ আৰু উচ্চ ৰক্তচাপজনিত ৰোগীসকলক চিনাক্তকৰণৰ হাৰ আৰু একোটা উন্নয়ন খণ্ডত থকা আম্মসহায়ক গোটৰ বিপৰীতে পুঁজি লাভ কৰি থকা গোটৰ হাৰ বৃদ্ধিৰ পদক্ষেপ লোৱা হৈছে একেদৰে বিদ্যুৎ যোগান থকা মাধ্যমিক পৰ্যায়ৰ বিদ্যালয়ৰ হাৰ তথা পাঠ্যক্ৰম আৰম্ভ হোৱাৰ এমাহৰ ভিতৰতে পাঠ্যপুথি বিতৰণৰ হাৰ বৃদ্ধি কৰাৰো লক্ষ্য লোৱা হৈছে তিনিমাহজোৰা সম্পূৰ্ণতা অভিযানৰ অংশ হিচাপে নিৰ্বাচিত জনপ্ৰতিনিধিৰ লগতে জিলা তথা খণ্ড বিষয়া সকলে গ্ৰাম সভা নাটক পুষ্টিকৰ আহাৰ মেলা স্বাস্থ্য শিৱিৰ প্ৰদৰ্শনী সজাগতা সভা আৰু সমদল আদি বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰিছে আজিটল সাক্ষি হে পাৰম্পাৰিক সাক্ষ ভাৰতীয় সাক্ষিয়ম মতলব নয়া কানুন এক জুলাই লাগু আজাদ ভাৰত কানুন তাৰিখ আন্তঃ ন্যায়িক প্ৰক্ৰিয়া তয় ভাৰতীয় নাগৰিক সুৰক্ষা সংহি এক জুলাই লাগু আজাদ ভাৰত কেনে কানুন হে পাৰম্পাৰিক সাক্ষাৰ শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কালি আনুষ্ঠানিকভাৱে অমৃত বৃক্ষ আন্দোলন টু পইণ্ট জিৰ' এপ মুকলি কৰে উল্লেখযোগ্য যে অমৃত বৃক্ষ আন্দোলনৰ প্ৰথম সংস্কৰণৰ সফলতাৰ পাছত অহা এক আগষ্টৰ পৰা দহ আগষ্টলৈ অমৃত বৃক্ষ টু পইণ্ট জিৰ'ৰ জৰিয়তে সমগ্ৰ ৰাজ্যতে তিনি কোটি গছপুলি ৰোপণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে এই পদক্ষেপৰ জৰিয়তে ৰাজ্য চৰকাৰে নিজা নাৰ্চাৰীৰ পৰা চাৰি কোটিৰো অধিক গছপুলি ব্যৱহাৰ কৰিব গছপুলি বিতৰণৰ সুবিধাৰ বাবে সমগ্ৰ ৰাজ্যতে চাৰি হাজাৰ বিতৰণ কেন্দ্ৰ স্থাপন কৰা হৈছে তদুপৰি চৰকাৰে সমাগত বছৰবোৰত দহ কোটি গছপুলি ৰোপণৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ইফালে যোৰহাট জিলাত বিভিন্ন বিভাগৰ দ্বাৰা ৰূপায়ণ হৈ থকা উন্নয়নমূলক কাম কাজৰ পৰ্যালোচনা কৰাৰ সমান্তৰালকৈ ৰাজ্যৰ বন বিভাগে এই বৰ্ষত ৰূপায়ণ কৰিবলৈ লোৱা অমৃত বৃক্ষ আন্দোলন সন্দৰ্ভত আলোচনা কৰাৰ উদ্দেশ্যে যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ত এখন সভা অনুষ্ঠিত হ'ব জিলা আয়ুক্তৰ সভাপতিত্বত অনুষ্ঠিত পৰ্যালোচনা সভাখনত স্বাস্থ্য শিক্ষা কৃষি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন লোক নিৰ্মাণ বন জনস্বাস্থ্য কাৰিকৰী মহিলা আৰু শিশু কল্যাণ আদি বিভিন্ন বিভাগৰ বিষয়াসকলে নিজ নিজ বিভাগসমূহৰ কাম কাজ আৰু আঁচনিসমূহৰ খতিয়ান দাঙি ধৰে এই বৰ্ষত যোৰহাট জিলাত এঘাৰ লাখ তিনি হাজাৰ সাতশ তেত্ৰিশজোপা গছপুলি ৰোপণৰ লক্ষ্য স্থিৰ কৰা হৈছে বুলি উল্লেখ কৰি যোৰহাটৰ জিলা আয়ুক্তগৰাকীয়ে যোৱাটো বৰ্ষৰ দৰে এইবাৰো অমৃত বৃক্ষ আন্দোলন সফল কৰি তুলিবলৈ সকলোকে আহান জনাইছে বিশেষকৈ শৈক্ষিক অনুষ্ঠান প্ৰতিৰক্ষা বিভাগ কৃষক আৰু আম্মসহায়ক গোট চাহ বাগিচা অংগনবাড়ী কৰ্মী আশাকৰ্মী বেচৰকাৰী প্ৰতিষ্ঠান আদিক সম্পূৰ্ণ সহযোগিতা আগবঢ়াই জিলাখনত এই কাৰ্যসূচী সফল ৰূপায়ণৰ বাবে আয়ুক্তগৰাকীয়ে আহান জনায় সভাত জিলা বন সংমণ্ডল বিষয়াগৰাকীয়ে পোন্ধৰদিনীয়া অমৃতবৃক্ষ আন্দোলনৰ বিভিন্ন দিশ অৱগত কৰিছে যাত্ৰীৰ অতিৰিক্ত ভিৰ নিয়ন্ত্ৰণৰ লক্ষ্যৰে উত্তৰ পূব সীমান্ত ৰেলৱে দুখন সাপ্তাহিক বিশেষ ৰেলসেৱাৰ প্ৰৱৰ্তন কৰিছে অহা সপ্তাহৰ পৰা ইয়াৰে এখন ৰেল গুৱাহাটী আৰু আনন্দ বিহাৰ টাৰ্মিনেলৰ মাজত আৰু আনখন নিউ তিনিচুকীয়াৰ পৰা ভগ ভি কথিলৈ চলাচল কৰিব এই এক্সপ্ৰেছ ৰেলসমূহে উত্তৰ পূৰ্বাঞ্চল উত্তৰ বংগ বিহাৰ আৰু ভাৰতৰ উত্তৰাঞ্চলৰ মাজত ৰেলসেৱা উন্নত কৰাৰ লগতে বাণিজ্য আৰু অন্যান্য অৰ্থনৈতিক কাৰ্যকলাপো বৃদ্ধি কৰিব মহিলাৰ এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাত যোৱাবাৰৰ চেম্পিয়ন ভাৰতে যোৱা নিশা শ্ৰীলংকাৰ দাম্বুলাত অনুষ্ঠিত নিজৰ প্ৰথমখন খেলত পাকিস্তানক সাত উইকেটত পৰাস্ত কৰে ভাৰতে এখন ন ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি চৈধ্য অভাৰ আৰু এটা বলত তিনিটা উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্য অতিক্ৰম কৰে ভাৰতৰ হৈ অপেনাৰ স্মৃতি মান্ধনাই পঞ্চল্লিছ আৰু শ্বেফালী বাৰ্মাই চল্লিছ ৰাণৰ বৰঙণি আগবঢ়ায় এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিতলীকণ আগবঢ়াইছে দৈনিক অসম কাকতে প্ৰযুক্তি বিপৰ্যয় সমগ্ৰ বিশ্বৰ বিমান টেলিভিছন বেংক সেৱা ব্যাহত শিৰো নামেৰে মাইক্ৰছফৰ বৃহৎ কাৰিকৰী বিজুতিৰ ফলত কালি সমগ্ৰ বিশ্বজুৰি বিভিন্ন খণ্ডত অচলাৱস্থাৰ সৃষ্টি হোৱাৰ বাতৰিক প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে একেটা বাতৰিকে দি আছাম ট্ৰিবিউনৰ লগতে আজি প্ৰকাশিত প্ৰায়কেইখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে দৈনিক অগ্ৰদূত কাকতে নিয়ন্ত্ৰণহীন হৈছে ৰাজ্যৰ বজাৰ ব্যৱস্থা শিৰোনামেৰে ৰাজ্যৰ পাইকাৰী বজাৰত আলুৰ দাম হঠাৎ বৃদ্ধি হোৱাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে অসম ৰাজীৱ গান্ধী সমবায় বিশ্ববিদ্যালয় আৰু শিৱসাগৰ বিশ্ববিদ্যালয়ৰ একত্ৰিকৰণ কৰা হ'ব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৱে ঘোষণা কৰাৰ বাতৰিক অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে শিক্ষাৰ্থীৰ তীৱ প্ৰতিবাদত অগ্নিগৰ্ভ হৈ পৰা বাংলাদেশত অসমৰ বহু শিক্ষাৰ্থী আৱদ্ধ হৈ পৰাৰ বাতৰিক আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে আৱদ্ধ শিক্ষাৰ্থীসকলক সুকলমে উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় চৰকাৰৰ পৰা সহায় বিচৰাৰ বাতৰিক দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে খহনীয়াগ্ৰস্ত বাঘবৰৰ ঐতিহাসিক বৈঠাপোটা সত্ৰক ৰক্ষাৰ উপায়ৰ বাবে ৰাজ্য চৰকাৰৰ অনুৰোধত জাপানৰ এটা বিশেষজ্ঞৰ দলে সত্ৰখন ক্ষেত্ৰভিত্তিক পৰিদৰ্শন কৰাৰ বাতৰিক অসমীয়া শবৰ কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে চিৰাঙৰ ছিডলী কাছিকোত্ৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উত্তৰ পূবৰ চৰকাৰী বিদ্যালয় পৰ্যায়ৰ প্ৰথমটো মহাকাশ পৰ্যবেক্ষণ কেন্দ্ৰ উদ্বোধন হোৱাৰ বাতৰিক দৈনিক জনমভূমি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাসহ আন চাৰি শীৰ্ষ নেতাক আদালতত হাজিৰ হ'বলৈ গুৱাহাটীস্থিত নিয়াৰ বিশেষ ন্যায়াধীশে নিৰ্দেশ জাৰি কৰাৰ বাতৰিক নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন ৰাজ্যৰ পঞ্চল্লিছ হাজাৰ বিদ্যালয়ক সামৰি অহা ছয় জানুৱাৰীৰ পৰা তিনিটা পৰ্যায়ত চলিত শিক্ষাবৰ্ষৰ গুণোৎসৱ অহা ছেপ্তেম্বৰত ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত উপ নিৰ্বাচন হোৱাৰ সম্ভাৱনা অমৃত বৃক্ষ আন্দোলনৰ দ্বিতীয় সংস্কৰণৰ জৰিয়তে ৰাজ্য চৰকাৰৰ তিনি কোটি গছপুলি ৰোপণৰ লক্ষ্য নিৰ্ধাৰণ আৰু মহিলাৰ এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত কালি পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ সাত উইকেটত জয়লাভ আমাৰ এতিয়াৰ বাতৰিৰ ইমানতে অন্ত পৰিল